নমস্কার প্ৰিয় দৰ্শক, জীৱন পৰিচয় ইউটিউব চেনেলটোত মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। জীৱন পৰিচয় ইউটিউব চেনেলৰ পৰিয়ালে সদায় সুপ্ত পৰিবাৰ সন্ধানত বহু দূৰ দূৰণিলৈ যাত্ৰা আৰম্ভ কৰে, তেওঁলৈ স্বাগতম জনাইছোঁ। যিহেতু আমি আজি বিয়া নামৰ অনুষ্ঠান এটা কৰিম বা আমাৰ দৰ্শকসকলক বিয়া নাম শুনাবলৈ চেষ্টা কৰিম, আমি এটা বিয়া নামেৰে আজি অনুষ্ঠানটো আৰম্ভ কৰোঁ। হয়, মই আপোনালোকৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু মই প্ৰথমে বিয়াৰ পানী তোলা নাম এটাকে গাব ওলাইছোঁ। হীৰাম কৃষ্ণ পানী তুলিবলৈ, হীৰাম কৃষ্ণ কিনো কি লাগে ঐ, হৰি মূৰৈ ৰৈ গোপিনীকে সোধা, হীৰাম কৃষ্ণ কুমাৰৰ টেকেলি, ৰাম কৃষ্ণ বাৰী ৰামে থানি, হৰি মূৰৈ সমাজৰ মাজতে বলা, সাজু হোৱা ৰামৰ মাৱে জোৰোণ দিবলৈ, জোৰোণ দিবলৈ শুভক্ষণে যাত্ৰা কৰোঁ কইনাৰ ঘৰলৈ। প্ৰিয় দৰ্শক, আমি যিটো অনুষ্ঠান আজি কৰিছোঁ আপোনালোকৰ আগত আগবঢ়াইছোঁ, সেই অনুষ্ঠানটো হৈছে এটা ব্যতিক্ৰমী অনুষ্ঠান বুলি ক'ব লাগিব। যিহেতু আমি বৰ্তমান যুৱ প্ৰজন্ম বা যুৱক যুৱতীসকলৰ মাজত বিয়া নাম শুনিবলৈ নাপাওঁ সততে, গতিকে আজি অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকক কেইটামান আমাৰ অসমীয়া সমাজৰ সংস্কৃতি অংগস্বৰূপ আচলতে এই গান কেইটামান কালজৰী গান আপোনালোক শুনাবলৈ চেষ্টা কৰিম, যিসমূহ বিয়া নাম আমি বৰ্তমান সময়ত হেৰুৱাই পেলাইছোঁ আমাৰ মাজৰ পৰা, আমাৰ ভুলৰ কাৰণবশতঃ হয়তো হেৰাই যাবলৈ ধৰিছে, আধুনিকতাৰ প্ৰভাৱ পৰি পেলাই। গতিকে আমি সেইসমূহ বস্তু আমি আমাৰ চেনেলৰ জৰিয়তে ভিডিঅ' আকাৰে ধৰি ৰখাৰ চেষ্টা কৰিছোঁ। আমি খুব সুন্দৰ এটা বিয়া নামৰ অনুষ্ঠানটো যিহেতু আৰম্ভ কৰিছোঁ, যেতিয়া আপুনি জোৰোণ আহি আছে, জোৰোণ আহি ৰৈ আছে সাজু হোৱা, আয়ম কিবা ক'লে আপুনি, তাৰ পাছত আপোনাৰ যিহেতু ৰভাৰ তলিত আহি দৰাই কইনাক কইনাৰ মানে আদৰাৰ পিছত যিখিনি তেনেকুৱা হয়, তেনেকুৱা যদি আমাৰ দৰ্শকসকলক আমাৰ শুনিবলৈ পায়। মই এতিয়া কইনা সেন্দুৰ দিয়া আৰু অলংকাৰ পিন্ধোৱাখিনি গাব ওলাইছোঁ। হীৰাই জৰে হৰি ধনি আয়তি উৰুলি, আয়তি উৰুলি শিৰত সেন্দুৰ দি আজি কৃষ্ণ কৃষ্ণ বুলি, মাৰাৰ অলংকাৰ ধোৱা কাটি কৰি ঐ ৰাম, দেউতাৰ অলংকাৰ ধোৱাহে ৰামে দি পঠাইছে বিচিত্ৰ অলংকাৰ, ঐ ৰাম হাতে জোৰে কৰিলো আহে। ইয়াৰ পিছত আপোনাৰ ৰভাৰ থলীত যেতিয়া বহি থাকে বৰযাত্ৰী, বহি থাকে বা বিয়া ঘৰৰ কইনা ঘৰৰ মানুহ বহি থাকে, তাৰ মাজত কিছু জোকোৱা মেলা জোকোৱা সেই অলপ যদি শুনিবলৈ পাওঁ, মানে কইনা কিছুমান দুখ লগাও কয়ো জোকায়ে হয় তেনেকুৱা। টেবুলৰ ফুলদানি হাততে লোৱা, কি লাগিব মাৰা কোৱা, একো মোক নালাগে সকলো আছে, জীয়ৰি জীৱনটো ঘূৰাই মোক লাগে, আৰু কিছুমান এনে ধেমালিতেও গোৱা যায়, কইনাঘৰৰ যেতিয়া সজাই থাকে তেতিয়া দৰা ঘৰে মানে কিবা জোকায় আৰু সজোৱাক লৈ, ও দলি চপৰা আনক কি সজাইছা নিজৰ মুটো জোপোহা,
যেহেতু বিয়ানামৰ আমি বিয়ানামবোৰ দৰ্শকে উপভোগ কৰি আছে, বিয়ানামৰ মাজতে যদি আমি আপোনাৰ ভাল লগা দাদা ভূপেন হাজৰিকাদেৱৰ কিবা এটা গান শুনিবলৈ পাওঁ। হয়, মই ভূপেন হাজৰিকাদেৱৰ গান এটা গাব লৈছোঁ। মোৰ গান বহু আস্থাহীনতাৰ বিপৰীতে গভীৰ আস্থাৰ গান, মোৰ গান হওক কল্পনা বিলাসৰ বিপৰীতে এক সত্য প্ৰসস্থিৰ ধ্যান, মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে গভীৰ আস্থাৰ গান, মোৰ কলা শৈলীতে মূৰ্ত হওক এক মধুৰ বৈশিষ্ট্যৰ মান, সেই গানৰ জাগক জনৈক্য সংগ্ৰামী সৈনিকৰ মহাপ্ৰাণ, মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে গভীৰ আস্থাৰ গান। আমি আৰু এটা যদি কিবা শুনিবলৈ পাওঁ পুৰণি কলীয়া কিবা এটা, বেলেগ ভূপেন্দ্ৰ সংগীত নহয় বাৰু, বেলেগ কিবা এটা যদি শুনিবলৈ পাওঁ, মানে শুনিকলীয়া তেনেকৈ দীপেন বৰুৱা আৰু কি নমিতা ভট্টাচাৰ্যৰ গান এটা গাব আপোনাৰ ভাল লগা গালে হ'ল। আলফুলিয়া কপ ফুল অদেহি কত পালাচিত বিয়াকুল, হাবি ভাঙি দেখিলো মই বিৰিক বগাই ছিগিলো কোন হাঁহি হে পাহি বনৰীয়া ফুল, আলফুলিয়া কপ ফুল অদেহি কত পালাচিত বিয়াকুল, হাতত কিয় ল'লা পিছলি জানো পৰে জানো নোহোৱা, হাতত কিয় ল'লা পিছলি জানো পৰে জানো নোহোৱা, পৰে যদি পিছলি ঐ দিবা দে বুটলি, পৰে যদি পিছলি ঐ দিবা দে বুটলি, আকৌ যদি পিছলি যায় তাত কৈ দিম নেকি সোপাতে পিন্ধাই, তাত কৈ দিম নেকি সোপাতে পিন্ধাই। আমি অনুষ্ঠান কৰিছোঁ, অনুষ্ঠানত বহুতো প্ৰতিভা সম্পন্ন ইয়াতে যুৱক যুৱতী বা জ্যেষ্ঠ কনিষ্ঠসকল লুকাই আছে, সেইসকল কিন্তু আমাৰ চেনেলৰ জৰিয়তে আপোনালোকৰ আগত প্ৰদৰ্শন কৰিছোঁ। অনুষ্ঠানটো পৰিৱেশন কৰি থাকোঁতে অজান্তে ভুলভ্ৰান্তি হ'ব পাৰে, অজান্তে হৈ যোৱা ভুলভ্ৰান্তি ক্ষমা বিচাৰি আমি অনুষ্ঠান আৰু কিছু সময়লৈ অব্যাহত ৰাখিম, তাৰপাছত আমি অনুষ্ঠানৰ পৰা বিদায় ল'ম। আমি অনুষ্ঠানৰ শেষত যদি আপোনাৰ ভাল লগা কিবা এটা শুনিবলৈ পাওঁ, বিয়ানাম বুলিয়ে নহয় আৰু বেলেগ কিবা যদি শুনিবলৈ পাওঁ, বিয়ানাম তাকে গাম, মানে কি কইনা যেতিয়া যাবলৈ ওলায় মই তেতিয়া বিদায় সময় বিয়ানাম এটা গাব ওলাইছোঁ। হাতত পাণ বতালৈ মাৰাং মাতা গো মৰমৰ মা যাবলৈ জোৱাৰে সময়ত সেৱাহে জনালো মামই বুলি চুৰাখাচোন নাৰাখো এতিয়া মাজনীটো নাৰাখা এতিয়া যোৱাৰ সময়ত ভাত খোৱাৰ সময়ত পৰিব মন। প্ৰিয় দৰ্শক, অনুষ্ঠানটো পৰিৱেশন কৰি থাকোঁতে অজান্তে হৈ যোৱা ভুল ত্ৰুটিৰ মাজনে বিচাৰি আজিলৈ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ। ধন্যবাদ।